কি খবর আপনার? আশা করছো নিশ্চয় আপনার বহুত বেশি ভালো আছে, ময়ো ভালো আছো। মো আসমা আসমা বেগম ব্লগ লো আপনার পুনর্বার স্বাগতম জানাইছো। আজি এটা নিউ ব্লগ লো আপনার মাজে আইসো। ব্লগটা স্কিপ নকরাক প্রথমের শেষলকে চাই থাকিব। বলক তেনে ভিডিও মাজলে যাও, কি করো কি নকরো অলপ অলপকে দেখাবলে চেষ্টা করিম। আজি হল 28 জুন। 28 জুনত মই কত গৈছিল কি কৰিছিলোঁ তাকে অলপ আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ। বলক তেন্তে পলম নকৰি ভিডিঅ' মাজলৈ যাওঁ। এয়া আমি আজি আহিলোঁ শিৱসাগৰৰ শিৱদৌলত। এয়া বেক চাইড হয় শিৱদৌলৰ, দেখিছে শিৱদৌলৰ পৰিৱেশটো ইমানেই ধুনীয়া, সেউজীয়া হৈ আছে, দেখি বহুত ভাল লাগিলে। মনোমোহা দৃশ্য আপোনালোকক দেখাইছোঁ চাওক। আৰু ওচৰতে এইটো দেৱী দৌলো আছে। আজি যিহেতু আমি মিটআপৰ কাৰণে আহিছিলোঁ আৰু মোৰ লগৰ বন্ধুকেইজনক অলপ দেখাই দিওঁ। এয়া হ'ল ৰাজজ্যোতি এক্সপৰ্ট আৰু এইফালে শিভা মিলি। গৰম আৰু দেই আজি দিনটো বহুত গৰম, মানে ৰ'দ ইভাগে ইমান কাৰা নাই তথাপিও মানে বহুত গৰম ন। আৰু এয়া আপোনালোকক শিৱদৌলৰ বেক চাইডটো অলপ দেখাই দিছোঁ আৰু অলপ অলপকে। যিসকলে নাই দেখা, আমাৰ শিৱসাগৰবাসীসকলৰ কথা কোৱা নাই বাৰু, বেলেগ ঠাইৰ পৰা যিসকল ভিউৱাৰ্ছে শিৱদৌল দেখা নাই তেওঁলোকৰ সুবিধাৰ্থে এই ভিডিঅ'টো বনাইছোঁ। আপোনালোকে চাওক, এইটো আমাৰ শিৱসাগৰৰ ঐতিহ্য হয়, কীৰ্তিচিহ্ন। আহোম ৰজাৰ দিনতে বনাইছিলে শিৱদৌল, দেখিছে। আৰু এতিয়া শিৱদৌলৰ এইবোৰ কাম কৰি আছে, এই বাঁহবোৰ যে বন্ধা আছে এইবোৰ শিৱদৌলৰ ওপৰৰ ভাগ ৰং কৰি আছে, সেইকাৰণে এনেকৈ বাঁহবোৰ বন্ধা হৈ আছে আৰু। আৰু ইয়াৰ ভগ্নাংশীখিনি চাওক, ইমান ধুনীয়া কাৰুকাৰ্যবিলাক। আগৰ দিনত ৰজাবিলাকে কেনেকৈ বনাইছিল মানে চাওক, ইয়াৰ ভগ্নাংশীখিনি ইমান ধুনীয়াকৈ বনাইছে, মই দেখাইছোঁ। গোটেই পাৰ্ট পাৰ্টকৈ মানে বনোৱা হৈ আছে, সকলোতে এটা এটা মানে, দেখিছে বহুত ধুনীয়া লাগিছে আৰু, মানে এটা এটা স্মৃতি হয় আৰু। আৰু এইফালে সেউজীয়া ঘাঁহনি, আপোনালোক যিসকল শিৱসাগৰত অহা নাই আহিব। শিৱসাগৰ যিহেতুকে হিষ্টৰিকেল প্লেচ এতিয়া আমি যাবলৈ লৈছোঁ আৰু। আপোনাৰ ঘৰতে গৈছে চাগে, সেইখন হৈছে দেৱী দৌল, সেইখন হৈছে শিৱদৌল, আৰু আগফালে থাকিলে বিষ্ণুদৌল। চ' আৰু পিছফালে আছে আমাৰ শিৱসাগৰ শিৱপুখুৰীখন, বৰপুখুৰী বৰপুখুৰী হয়। আৰু তাৰপিছত আমি ডিছকাছ কৰা হ'ল আমাৰ গেটেছ পৰিব। কেনেকুৱা লাগিলে ভিডিঅ'টো কমেণ্ট কৰি জনাবগৈ, একদম ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু। মোৰ ফালৰ পৰা 20টা কৰি দিব, 15 কৈছিলে, 20 কৰি দিব, 50টা কৰি দিলে হ'ল, 1 লাখ, 15ৰ পৰা 1 লাখ পালেগে দেই গাইজ। ল গাইজ, এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিলে তেন্তে ফেমিলি এণ্ড ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব। আৰু পুনৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম। আৰু যিসকল মোৰ চেনেলত পোনপ্ৰথমৰ বাবে ভিজিট কৰিছে তেওঁলোকলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ
নটিফিকেশ্যনবোৰ পাব। তেন্তে আজিলৈ আহোঁ, বাই বাই।